কি ক'ব, বছত বিহুটো আহিছে, সকলোৱে পথাৰত ধান চাবলৈ যায়, ময়ো এপাক চাই আহোঁ বুলি ক'লোঁ। ৰাইজৰ কাৰোবাৰ কাৰোবাৰ ভালেই হৈছে দেখিছোঁ, মোৰ দেখি আহিলোঁ যিটো অৱস্থা, পানীত হাঁহ নচৰা, যিহেতু চগা পোকৰ পৰা হাত সাৰিব পৰা নাই, আৰু এনেধৰণে যদি খায়ে যায়, আমি কাতি বিহুটো চাকি বন্তি জ্বলাবলৈতো মন নোযোৱা হ'লেই, মনটোতো ভাগি গ'লেই, কিন্তু অহা বছৰত আমি কি খাম তাক লৈ বৰ চিন্তা বিষয় হৈছে। কৃষি বিভাগৰ মানুহ আহে নাই, যোগাযোগ কৰিছেনে? বৰ্তমানলৈকে কৃষি বিভাগৰ কোনো মানুহ অহা নাই, বা আজি পঞ্চায়তৰ যোগেদি হ'লেও কিবা একো খা খবৰ নাই। আমাৰ এইখন পথাৰত আমাৰ বৰদেউনাই সন্দিকৈ এনেকৈ দুইটা এৰিয়াতে অন্ততঃ 100-150 বিঘা মাটি, বেছি হ'লেও কম নহ'ব, ইমানখিনি মানুহৰ ধান চগা পোকে খাই একেবাৰে শেষেই হৈছে। মোৰ এতিয়া যিটো অৱস্থা মই পথাৰৰ পৰা দেখি আহিলোঁ, মানে চিন্তা বিষয় হৈ গৈছে যে ধান ওলাব নে নোলাব। আজি এইবিলাক ধান অলপতো ওলাইছে, মোৰ কিন্তু এতিয়ালৈকে ধান ওলাবলৈ পানীৰ পৰা দুই তিনি আঙুলহে ওপৰডোখৰ কেঁচা হৈ আছে, তাৰ ওপৰখিনি একেবাৰে ধান খেৰৰ দৰে পকি গ'লোঁ। এইটো ওলাবলৈতো আশা নাই, কি হ'ব এইবাৰ বৰ ডাঙৰ চিন্তা বিষয় হৈছে। এই ক্ষেত্ৰত মানে কৃষি বিভাগে কোনো গুৰুত্বই নিদিলে? নাই দিয়া। গতিকে মই কৃষি বিভাগলৈ এটা অনুৰোধ আছে, শেহতীয়াকৈ হ'লেও এতিয়াও মানে আমাৰ ইয়াৰ যদি প্ৰতিষেধক বা কিবা সুবিধা হয়, আশা আছে জানো এতিয়া? আশা মানে বৰ বিশেষ আশা নাই, হ'লেও এতিয়া শেহতীয়াকৈ যদি দুই এটা ওলাবলগীয়া থাকে তেতিয়া কিবা এটা উপায় হ'ব পাৰে।